হেল্ল' এভৰি ওৱান, ৱেলকাম টু মাই হিউজ চেনেল। আপোনালোক নিশ্চয় ভালে কুশলে আছে নহয়নে? ভালেৰে থাকক তাকে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আজিনো মোৰ ভিডিঅ'ত কিনো দেখুৱাওঁ চাওক। ভিডিঅ'টো মোৰ মানে আজি নহয়, অকণমান আগতীয়াকৈ কেইদিনমানৰ আগতেই মানে মই উঠাই ৰাখিছিলোঁ। মই মানে মোৰ নাতি ছোৱালীজনীৰ বাৰ্থডে আছিলে আৰু এতিয়া মই ইয়াৰ ছোৱালী ঘৰলৈ আমি গৈ আছোঁ। আহকচোন চাওঁ, এইটো আমাৰ সৰু পথাৰৰ ৰাস্তা, কেনেকুৱা ৰাস্তা দেখিছেনে? টাউনৰ ৰাস্তাকেইটা বাৰু অকণমান ভালেই। এয়া আমি আমাৰ সৰুপথাৰ কলেজৰ ফালৰ ৰাস্তাটোৱেদি আমি গৈ আছোঁ। এইটো আমাৰ সৰুপথাৰ কলেজৰ ৰাস্তা, আপোনালোকে চাই যাওকচোন, মই দেখুৱাই গৈছোঁ। কিনাৰে কিনাৰে ইমান ধুনীয়া গছ গছনিৰে ৰাস্তাটো সঁচাকৈ বৰ ধুনীয়া লাগে। একদম সেউজীয়া সেউজীয়া গছৰ পৰিৱেশটোৱে ভাল লাগে। আৰু এইবিলাক দোকান বজাৰ কলেজৰ ওচৰত অলপ অলপকৈ আছে। এইটো আমাৰ কলেজ দেখিছেনে? এইখনেই কলেজ, আমাৰ সৰুপথাৰ কলেজ। এয়া ষ্টুডেণ্টবিলাক গেটতে ৰৈ আছে। চাওকচোন আপোনালোকে আমাৰ সৰুপথাৰ কলেজখন, যিসকলে দেখা নাই এয়া দেখুৱাই গৈছোঁ। দেখিয়ে ভাল লাগে ষ্টুডেণ্টবিলাক। এইখন আমাৰ গেট, এইফালেদিয়ে সোমাই যায়। ল'ৰা ছোৱালীবোৰ দেখিলে ইমান ভাল লাগে নহয়নে? আগৰ দিনলৈ মনত পৰে। আৰু এয়া আমি গৈ গৈ ইয়াৰ চেৱাগুৰি বুলি কৈ আমাৰ এডোখৰ গাঁও আছে, সেই চেৱাগুৰি পালোঁগৈ। তাতে এটা পদুম ফুলৰ পুখুৰী আছে, পদুম ফুলৰ পুখুৰীটো পাই আমাৰ এয়া ল'ৰা ছোৱালীকেইটা নামি গৈছে। পদুম ফুল পায় নেকি চাবলৈ গৈছে, কিন্তু পদুম ফুল নাপালে পদুম ফুলৰ পাততে ছিঙি আনিছে সিহঁতি। চাওকচোন কিমান ডাঙৰ পুখুৰীটো, আৰু যেতিয়া ফুলিব কিমান ধুনীয়া লাগে দেখিবলৈ। যাওঁতে পুখুৰীটো ভাল দেখি আপোনালোককো বোলো অকণমান দেখুৱাওচোন, এইবুলিয়ে ইয়াত দেখুৱালোঁ। ফুল ফুলি থকা হ'লে কিন্তু ভাল লাগিলে, এতিয়া ফুল নাই, অকল পাতহে আছে। আৰু এতিয়া আমি ইয়াত যাবলৈ ওলালোঁ। এইটো আমাৰ কৈতৈগুৰি বৰনামঘৰটো, এইটো আগতেও আপোনালোকক দেখুৱাইছোঁ, এইফালেদি পাৰ হৈ যাব লাগে। এইখন আমাৰ কলেজৰ হোষ্টেল, আপোনালোকক দেখুৱাইছোঁ। এয়া তাতে থাকে ল'ৰা ছোৱালী। এইখনেই হোষ্টেল, অকণমান আঁতৰত ফিল্ডখন বহুত ডাঙৰ। এয়া দেখিছে নহয় কলেজৰ ফিল্ড, এইখন বহুত ডাঙৰ। চাওকচোন, আৰু লগতে এইটো এটা আমাৰ মিনি ষ্টেডিয়াম, ইয়াতে খেল ধেমালি কৰে। এয়া চাওকচোন, এইখনেই যথেষ্ট ডাঙৰ ফিল্ডখন, ইয়াতে খেলা ধূলা কৰে কলেজৰ ল'ৰা ছোৱালীবিলাক, বাহিৰৰো আহে। আৰু এতিয়া আমি আকৌ ইয়াত গৈ আছোঁ। আহি আহি আমি জামুগুৰি দলং পালোঁহি। এইখন জামুগুৰি দলং বুলি কয়। অকণমান দেখুৱাই দিছোঁ দলংখন, পৰিৱেশবোৰ কিমান ধুনীয়া দেখিছেনে? একদম কিনাৰে কিনাৰে সেউজীয়া সেউজীয়া গছ, দেখিলেই ভাল লাগে। এইখন আমাৰ সৰুপথাৰৰে এখন স্কুল, অমৃত ইণ্টাৰনেশ্যনেল স্কুল। বহুত ডাঙৰকৈ বনাইছে স্কুলখন, ভাল লাগে। ইয়াতো বহুতো ল'ৰা ছোৱালী হয়। আৰু এয়া আমি আকৌ আগুৱাই গৈ আছোঁ। এইখন সেউজীয়া এখন পথাৰ পাইছোঁগৈ, আপোনালোকক ইয়াত দেখুৱাইছোঁ। ইমান ধুনীয়া এখন পথাৰ চাওকচোন, এইবাৰ ধান ভাল হৈছে। এইফালে সেউজীয়া সেউজীয়া দেখিয়ে ভাল লাগিছে, ভাবিলোঁ আপোনালোককো অকণমান বুলি ইয়াতে দেখুৱাই যাওঁচোন। আৰু আমি আহি পালোঁহি এয়া মোৰ নাতি ছোৱালীজনী হেপী বাৰ্থডে এইবিলাক যা যোগাৰ কৰি আছে। আপোনালোকে চাই যাওক কেনেকুৱা দেখে ছোৱালীজনীক আশীৰ্বাদ কৰিব। এয়া সিহঁতি কেনেকৈ কৰিছে তাকে আপোনালোকক দেখুৱাইছোঁ অকণমান। ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। যিসকলে মোৰ পুৰণা ছাবস্ক্ৰাইবাৰ তেওঁলোকলৈ অশেষ ধন্যবাদ। আৰু এয়া বাৰ্থডে কাটিবলৈ লৈছে দেউতাকে সিহঁতি, সেইজনী আমাৰ অকণমানি নাতি পোৱালী ধুনু, আমি ধুনু বুলি মাতোঁ। দেউতাকে সিহঁতি এয়া
কাটিবলৈ লৈছে আপোনালোকে চাই যাওকচোন। এইবাৰ কেক তাইক মানে গাড়ী কেক লাগে, সেইকাৰণে গাড়ী কেককে বনাই দিছে, অন্য কেক নালাগে বোলে। আজিকালি জনা হৈছে নহয়, নিজে কৈ দিয়ে কি লাগে কি নালাগে। আৰু এইয়া কাটি কাটি আছে কেক, চাওকচোন আপোনালোকে। ছোৱালীজনীক সকলোৱে আশীৰ্বাদ কৰিব। এনেকৈ তাই বাৰ্থডেটো হৈ গ'ল। আপোনালোকে কেনেকুৱা পালে জনাব। আৰু এইপিনে এতিয়া আমাৰ ধুনুৱে এতিয়া চোতাল মুচিবলৈ লাগিছে, এয়া দেখিছেনে? তাই মানে আইতাকে মানে চোতাল মুচিছে, সেইকাৰণে তাইক দেখি তাইকো মানে মুচিব লাগে, সেইকাৰণে লাগি গৈছে সেয়া মুচিবলৈ। ছোৱালী মানুহটো যি দেখে তাকে কৰিবলৈ লাগে, সেইকাৰণে কৰিছে আৰু। বোকা পানী খচিয়ে ডাঙৰ হ'ব লাগে নহয়নে? ফ্ৰেণ্ডসকল, আজিলৈ মই সামৰণি মাৰিছোঁ মোৰ চেনেলটোৰ পৰা। আপোনালোকে কেনেকুৱা পালে জনাব। আজিলৈ আহোঁ, বাই।